মই বৰ্তমান উপস্থিত আছো জাপৰিগো সার্বজনীন দুর্গা পূজা সমিতিত আৰু আপুনি ইতিমধ্যে কৈছে যেহেতু এই পূজাৰ বিশেষ আকৰ্ষণ হৈছে 50 ফুট উখ শিব মূৰ্তি মোৰ সহযোগী বিদ্যুতে দেখুৱাব সেই মূৰ্তি ভাগ আসলতে এই পূজাখনৰ বৈশিষ্ট্য হৈছে ইয়া প্ৰতিবছৰে তেওঁলোকে শিবৰ হোক বা হনুমান হোক প্ৰতিবছৰে তেওঁলোকে এনেদৰে সুউচ্চ প্ৰতিমা নিৰ্মাণ কৰি আহিছে আৰু এবাৰ তেওঁলোকে 50 ফুট উখ শিবৰ মূৰ্তি তেওঁলোকে সাজিছে আসলতে আৰু যোৱাটো বৰ্ষত তেওঁলোকে হনুমানৰ সাজিছিল তাৰ আগৰটো বৰ্ষত তেওঁলোকে মা দুৰ্গাৰ এনেদৰে প্ৰতিমূৰ্তি তেওঁলোকে নিৰ্মাণ কৰিছিল আৰু এই বছৰ তেওঁলোকে 50 ফুট উখৰ এয়া শিবৰ মূৰ্তি তেওঁলোকে নিৰ্মাণ কৰিছে আৰু এই মূৰ্তি চাবলৈ এতিয়া বহু প্ৰান্তৰ মানুহ আহি ভিৰ কৰিছেহি বিভিন্ন ভক্তপ্ৰাণ ৰাইজ আহিছে এই মূৰ্তি চাবলৈ মোৰ সহযোগী বিদ্যুতে দেখুৱাইছে সামগ্ৰিক পৰিৱেশ বিদ্যুতে দেখুৱাই গৈছে পৰিৱেশ আমি দেখুৱাই গৈছোঁ যিহেতু আজি ষষ্ঠী পূজা বেলবৰণীয় দেৱীক প্ৰতিষ্ঠা কৰা হৈছে আৰু ইতিমধ্যে ভক্তগণ ৰাইজ ওলাই আহিছে মাৰ আশীষ লৈছে আমি জাপৰি গ্ৰুপৰ পৰাই পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছোঁ আৰু এই পূজাখনৰ কথা যদি কওঁ এই পূজাখনৰ এটা বৈশিষ্ট্য আছে তেওঁলোকে দেৱীৰ যি প্ৰতিমা সেই দেৱীৰ প্ৰতিমা তেওঁলোকে স্থায়ীভাৱে নিৰ্মাণ কৰিছে তেওঁলোকে এই দেৱীৰ প্ৰতিমা বিসৰ্জন নকৰে সম্পূৰ্ণ মাৰ্বলেৰে তেওঁলোকে এই দেৱীৰ প্ৰতিমা নিৰ্মাণ কৰিছে আৰু দশমীৰ যেন তেওঁলোকৰ যিসমূহ ৰীতি নীতি আছে সেই ৰীতি নীতিসমূহ সম্পাদন কৰিব কিন্তু যি মূৰ্তি আছে দেৱীৰ প্ৰতিমা আছে সেই প্ৰতিমা তেওঁলোকে বিসৰ্জন নকৰে আমি ভিতৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ মন্দিৰৰ ভিতৰ ভাগৰ আমি দৃশ্য দেখুৱাইছোঁ মোৰ সহযোগী বিদ্যুতে দেখুৱাই গৈছে সামগ্ৰিক পৰিৱেশ এক আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে ইতিমধ্যে ষষ্ঠী পূজা সম্পন্ন হৈছে আৰু ভক্তগণ ৰাইজ ওলাই আহিছে তেওঁলোকে মাৰ আশীৰ্বাদ লৈছে আৰু মাৰ আশীষ লৈছে মংগল কামনা কৰিছে সকলোৱে আমি ভক্তগণ ৰাইজৰ মাজত যাম তেওঁলোকে কি বিচাৰে এয়া দুৰ্গা পূজাৰ আমি জানিব বিচাৰিম প্ৰথমতে আমাৰ মোৰ সহযোগী বিদ্যুতে দেখুৱাইছে সামগ্ৰিক পৰিৱেশ এয়া হৈছে সম্পূৰ্ণ মাৰ্বলেৰে নিৰ্মিত এক প্ৰতিমা আৰু স্থায়ী প্ৰতিমা তেওঁলোকে এই প্ৰতিমা বিসৰ্জন নকৰে কিন্তু বিসৰ্জনৰ যিসমূহ নিয়ম নীতি আছে সেই নিয়ম নীতি তেওঁলোকে সম্পাদন কৰিব কিন্তু প্ৰতিমা তেওঁলোকে বিসৰ্জন নকৰে আৰু আমি দৃশ্য দেখুৱাম আমি ভক্তগণ ৰাইজৰ মাজত সোমাই যাম তেওঁলোকে কি বিচাৰিছে দেৱীৰ পৰা ভাইটি ক'ৰ পৰা আহিছা মই বাইদেউচালিৰ পৰা আহিছোঁ বাইদেউচালিৰ পৰা শিৱৰ মূৰ্তি চাব আহিছা 50 ফুট ওখৰ হয় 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 প্ৰতিবাৰ অহা নে ইয়ালৈ নাই নাই এবাৰে প্ৰথমবাৰ আহিছোঁ মাৰ আশীৰ্বাদ ল'লা মাৰ পৰা কি বিচাৰিছা একো বিচৰা নাই খালি মই কৈছোঁ আৰু থেংক ইউ যে ইমান মোক খাবলৈ দিছে পিন্ধিব দিছে কাপোৰ সেইদৰে কিনিয়ে সুধিছোঁ ভাল ভাল আৰু ইয়াৰ পিছত ক'ত পূজা চাবা ইয়াৰ পিছত আৰু নাচ এইটোৱে মোৰ লাষ্ট আৰু এইখিনিতে চাম কাইলৈ চাবা অঁ কাইলৈ চাম ঠিক আছে আমি আছে আমাৰ লগত এগৰাকী বয়োজ্যেষ্ঠ আইতা আছে আইতা আপুনি ক'ৰ পৰা আহিছে মই বিক্ৰমপুৰ ক'ৰ পৰা প্ৰতি বছৰে আপোনালোকে ইয়াতে আহে পূজা চাব অঁ মই ইয়াৰে লোকেল আৰু আছে ভক্তগণ ৰাইজ আছে আমাৰ মাজত আমি তেওঁলোকৰ মাজলৈ সোমাই যাম আচলতে তেওঁলোকে কি বিচাৰিছে মাৰ পৰা যিহেতু আজি মহাষষ্ঠী গতিকে ভক্তপ্ৰাণ ৰাইজ ওলাই আহিছে মাৰ আশীষ লৈছে বাইদেউ আপুনি ক'ৰ পৰা আহিছে কৃষ্ণনগৰ জাপৰি ওচৰৰে ওচৰৰে কি বিচাৰিছে মাৰ পৰা এইবাৰ শান্তি বিচাৰিছোঁ ৰাইজ এবাৰ সকলোৱে কৈছে যিহেতু মা দোলাত আহিছে আৰু ঘোঁৰাত যাব গতিকে বৰ এটা শুভ লক্ষণ নহয় বুলি সকলোৱে কৈছে আপোনাৰ মতে কি হ'ব জানো কি হয় এইবাৰ যিহেতু ঋণাত্মক দিশ আছে ধনাত্মক দিশটো আমি চাব লাগিব আমাৰ মাজলৈ মা ধৰালে নামি আহিছে গতিকে মাক ঘূৰাত গ'লো একো চিন্তা কৰিবলগীয়া নাই মায়ে সকলোৱে আশীষ কামনা কৰিব মায়ে সকলোকে আশীৰ্বাদ দিব সকলোৱে কুশল মংগল হ'ব আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ ওজাপালিৰ দল সাজু হৈ আছে আৰু যিহেতু ষষ্ঠী পূজা সম্পাদন হৈছে আৰু উদ্যোক্তা কমিটি এতিয়া ব্যস্ত হৈ আছে কিছু সময় পিছতে ইয়াত ওজাপালি পৰিৱেশন কৰা হ'ব আমি ষষ্ঠী পূজাৰ কিছু নিয়ম নীতি ইয়াত চলি আছে মোৰ সহযোগী বিদ্যুতে দেখুৱাব সামগ্ৰিক পৰিৱেশ আমি দেখুৱাই গৈছোঁ সেই পৰিৱেশ ষষ্ঠী পূজা চলি আছে তাৰ মাজতে কাষতে উজাপালি দল সাজু হৈ আছে সামগ্ৰিক পৰিৱেশ আমি দেখুৱাইছোঁ বিদ্যুতে দেখুৱাই গৈছে সামগ্ৰিক পূজাৰ পৰিৱেশ এয়া ষষ্ঠী পূজা চলি আছে তাৰ মাজতে উজাপালি দল কাষত সাজু হৈ আছে পূজাৰ শেষ হোৱাৰ পিছতে তেওঁলোকে উজাপালি পৰিৱেশন কৰিব আমি আছে আমাৰ মাজত ভক্তপ্ৰাণ ৰাইজ আছে আমি তেওঁলোকৰ পৰা কিছু কথা জানিব চেষ্টা কৰিম বাইদেউ ক'ৰ পৰা আহিছে মই ইয়াতে থাকোঁ ওচৰতে প্ৰতি বছৰ ইয়ালৈ আহে অঁ ঘৰৰ লগতেতো প্ৰত্যেক বছৰ আহোঁ প্ৰতি বছৰে আকৰ্ষণ হৈছে এই পূজাৰ প্ৰতি বছৰে তেওঁলোকে সুউচ্চ মূৰ্তি তেওঁলোকে নিৰ্মাণ কৰি আহিছে অঁ তাকেই এইবাৰ শিৱমূৰ্তি এইবাৰ শিৱমূৰ্তি মই দেখাই নাই মই বাহিৰত আছিলোঁ মই অঁ হয় নেকি মই মনেই কৰা নাই সঁচাকেই আচলতে ধাৰ্মিক দিশটো চাব লাগিব আধ্যাত্মিক পৰিৱেশটোৰ কাৰণে আচলতে দুৰ্গা পূজা ভাল লাগে গতিকে আধ্যাত্মিকতাৰ মাজত সেইটোৱে একদম সঁচা কথা মনটোৱে কিবা ভাল হৈ যায় জানানে একদম বেলেগ কিবা আৰু আৰু ইতিমধ্যে ওজাপালি আৰম্ভ হৈছে আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ বিদ্যুতে দেখুৱাইছে সামগ্ৰিক পৰিৱেশ এয়া ওজাপালি আৰম্ভ হৈছে
আমি উদ্যোক্তা মণ্ডলীয় কৈছে কথা পাতিম। উদ্যোক্তা মণ্ডলীক লোক আমাৰ হতে আছে। আমি প্ৰথমতে পৰিবেশ দেখুৱাই গৈছোঁ। দাদা, যিহেতু এইখন পূজাই বহু পুৰণি পূজা, আৰু এই পূজাখনে কিমান বছৰ ভৰি দিলে? আমাৰ এই পূজাখন এতিয়া আমাৰ মোটামুটি 43 বছৰ হ'ল, 43 ইয়াৰ্চ ৰানিং। বাজেট কিমান? হা? পূজাৰ বাজেট? পূজাৰ বাজেট 30 লাখ। আৰু প্ৰতি বছৰৰ দৰে এইবাৰো বিশেষ আকৰ্ষণ কিব? আচলতে যিহেতু আৰম্ভ হৈছে ঢাক ঢোল আৰু লগতে উজাপালিৰে মুখৰিত হৈ পৰিছে সামগ্ৰিক পৰিৱেশ। মোৰ সহযোগী দীপে দেখুৱাই বিদ্যুতে দেখুৱাই যাব সামগ্ৰিক পৰিৱেশসমূহ।